প্ৰেমৰ কবিতা পাঁচ। মোৰ চহৰৰ আলিবাটেদি দীপলিপ জোনাক সোমাইছিল নীলা পাৰীৰ চাদৰ পিন্ধি, খোজত সাগৰৰ লহৰ, কাজল দুচকুত কামখৰ, ভেবা লাগিল তৰাবোৰ, ৰৈ গ'ল অবিৰাম সময়, বতাহৰ দেহত মলমল সুগন্ধি। শুনিছিলো কিন্তু দেখা নাছিলো এই হেন জোনাকৰ মায়া, এনেকুৱা লাগিছে যেন তুমি পুৱতি নিশাৰ সাঁতোৰঙী সপোন এটা। তোমাৰ হাজাৰজন প্ৰেমিক থাকিব পাৰে, থাকিব পাৰে জোনাক ধৰি থোৱা আকাশৰ তেজাল আঙুলি, হাতত এপাহ গোলাপ লৈ মই কেনেকৈ দাবী কৰোঁ মোৰ বুকুৰ ভিতৰত এসাগৰ ভালপোৱা মাথো তোমাৰ বাবে। ভালপোৱাৰ বাটবোৰ এতিয়া কঠিন, প্ৰেমৰ অন্ধ দিনবোৰ এতিয়া অতি, তুমি গুচি যাবা তোমাৰ বাটেদি, মই যাম মোৰ। বিধাতাই লিখিছে যদি প্ৰেমৰ এই চহৰত আকৌ লগালগি হ'ম কোনোবা এদিন। ধন্যবাদ।